না সব আজি আমি বৰপেটা লোকসভা সমষ্টিৰ এটা অংশত আমি 17খন এনেদৰে নিৰ্বাচনী সভা আমি অনুষ্ঠিত কৰিছিলোঁ বুলি লৈছোঁ সভাত আমি উপস্থিত থাকিম আৰু আমি আচলতে তাৰমানে এটা এটা সৰু সৰু অঞ্চল সামৰি লৈ যাতে ৰাইজক জনধৰণৰ স্থানীয়ভাৱে যাতে আমাক আমাৰ লগত তাৰমানে এটা সম্পৰ্ক জনসম্পৰ্ক যাতে গঢ়িব পৰা যায় তাৰ কাৰণে আমি এনেধৰণৰ 17টা স্থানত এনেধৰণে আমি সভাবিলাক অনুষ্ঠিত কৰিম এটা আজি যিহেতু আচলতে অহাকালিলৈ ঈদ গতিকে অহাকালি ঈদ কাৰণে আমাৰ এই বৰপেটা লোকসভা বৰপেটা বিধানসভা সমষ্টিৰ যিসমূহ তাৰমানে সংখ্যালঘু অধিষ্ঠিত অঞ্চল সেইসমূহত আমি আজি নাযাওঁ আমি অকল যিবিলাকত তাৰমানে হিন্দু এৰিয়া হিন্দু এৰিয়াবিলাকতহে আমি আজি এই সভাসমূহ অনুষ্ঠিত কৰিছোঁ আৰু আমি লক্ষ্য কৰিছোঁ যে যেনেধৰণে ৰাইজৰ সঁহাৰি যেনেধৰণে আমাৰ প্ৰতি মনোবিচনে তেওঁলোকে আমাৰ প্ৰতি বিশ্বাস তেওঁলোকে ৰাখিছে আমি নিশ্চিতভাৱে আমি উৎসাহিত হৈছোঁ আৰু আমি আমাৰ লক্ষ্যত আমি উপনীত হ'ব বুলি ভাবিছোঁ নাই এনেধৰণে আজি যেনেকৈ 17খন কৰিছে এনেকৈ লাহে লাহে তাৰমানে গুটি গুটি আছে এতিয়া এইটো বছৰতো যোৱা পৰহি আমি 9খন কৰিছিলোঁ কালি আমি 8খনমান কৰিছিলোঁ গতিকে আজি আমি 17খন কৰিছোঁ এতিয়া যিমানেই নিৰ্বাচনৰ দিন চমুচাপি আহিব সিমানেই আমাৰ এনেধৰণৰ তাৰমানে সভাৰ সংখ্যাৰ বাঢ়ি গৈ থাকিব আপুনি সাংসদ নিৰ্বাচিত হ'লে আমি কেনেধৰণৰ আমি সমস্যা উত্থাপন কৰিম এই বিষয়টো আপোনালোকক আজি মই ক'ব বিচৰা নাই কিন্তু তথাপিতো মই আপোনালোকক কওঁ যে আমি জনসাধারণের লগত আমি মত বিনিময় করিম সাংসদ যদি নির্বাচিত আমি জনসাধারণের মত বিনিময় করিম মত বিনিময় করে ইয়াত যেটা আমি বৰপেটাৰ মই এটা সমস্যা জানো বৰপেটাৰ এটা দীর্ঘদিনীয়া সমস্যা তেওঁলোকে কেন্দ্রীয় সরকারের লগত যোগাযোগ করে আছে মন্ত্রীক লগ ধরেছে সেই বিষয়টো মই জানো মই এটা উল্লেখ করব বিচার নাই কিন্তু সেইবিলাকৰ ক্ষেত্রত যিবিলাক যিবিলাক সমস্যা এই দীর্ঘদিনীয়া সমস্যা বা এই সমস্যাসমূহৰ লগত এই অঞ্চলৰ ৰাইজ দীর্ঘদিন তাৰমানে আন্দোলন বা তেনেধৰণৰ ব্যৱস্থা গ্ৰহণৰ জৰিয়তে চৰকাৰৰ দৃষ্টিগোচৰ কৰিছে সেইসমূহ আঁচনি তাৰমানে ৰূপায়ণ কৰাৰ ক্ষেত্ৰত নিশ্চিতভাৱে মই জনসাধাৰণৰ লগত থাকিম সহমত প্ৰকাশ কৰিম তেওঁলোকৰ লগত সহযোগ কৰিম আৰু মই সেই সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত মই এজন সাংসদ হিচাপে মই নেতৃত্ব বহন কৰোঁ পকে লাইভেল আমাৰ টকাৰ কথা ক'ব বিচাৰিছোঁ তো টকাৰ কথা এতিয়া ঘটনা হ'ল কি ফণীভূষণ চৌধুৰীয়ে আঠবাৰৰ এম এল এ ফণীভূষণ চৌধুৰীয়ে 8বাৰৰ বিধায়কৰ কাৰ্যালয় হেৰি নিৰ্বাচনৰ সময়ত মই পকেটৰ ব্যৱহাৰে কৰা নাই মোৰ এক পইচা আজি দিনলৈকে মই নিৰ্বাচনত খৰচ কৰিব পৰা নাই আৰু মই এইবাৰো আপোনালোকক নিশ্চিত কৰিছোঁ যে এইবাৰো মই যে সাংসদ হিচাপে পাৰ্লিয়ামেণ্টৰ লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছোঁ মই এতিয়ালৈকে এক পইচা খৰচ কৰা নাই মই মোৰ পকেটৰ এক পইচা খৰচ নকৰোঁ ধনবলৰ কথাটো নহয় মই ৰাইজে সহায় কৰি সঁহাৰি জনাইছে জনবলটো আছেই মোৰ জনবল নহ'লে মই কেনেকৈ মই 8বাৰ বিধায়ক হ'ম টকা দিতো ভোট কিনিব নোৱাৰি ভাই আজিৰ দিনৰ ৰাইজ ইমান হেৰি নহয় দুৰ্বল নহয় ৰাইজ অবুজ নহয় যে তেওঁলোকে টকা তেওঁলোকে বিক্ৰী যাব এইটো এই এই সময়টো নাই এতিয়া আৰু আজিৰ পৰা 25 বছৰ আজিৰ পৰা 40 বছৰ আগৰ আছিল আজি সেইটো নাই আজি টকা দি তাৰমানে ভোট কিনিব পৰা টকা দি ভোট সংগ্ৰহ কৰিব পৰা কৰাৰ ব্যৱস্থাটো এতিয়া নাইকিয়া হৈছে আৰু ইয়াতে 20 লাখ ভোটাৰ আছে 20 লাখ ভোটৰ ইয়াত তাৰমানে জয়ী হ'বৰ কাৰণে কমেও 8 লাখ ভোট লাগিব কমেও 8 লাখ ভোট লাগিব 8 লাখ ভোট কিনি কোনো জয়ী হ'ব নোৱাৰে বিচাৰে কিন্তু কংগ্ৰেছৰ কালচাৰ এইটো বস্তুটো কংগ্ৰেছৰ কালচাৰ তেওঁলোকে সেইটো বস্তুৱেই কৰে আৰু তেওঁলোকে মই এইটো দেখিবলৈ দেখিবলৈ পিছত তেওঁলোকৰ যিবিলাক সমৰ্থক থাকে তেওঁলোককো টকা দিয়ে তাৰমানে নিৰ্বাচনৰ সময়ত এইটোৱে আচৰিত কথা মই পইচা দি ভোট নিকিনো মোৰ পইচা নাই ৰাইজে মোক সহায় কৰি আছে মই এইটো সেইকাৰণে মই এইবিলাক কৈছোঁ দিয়ে পইচাৰ বিনিময়ত ভোট নিদিয়ে ৰাইজৰ স্বতঃস্ফূৰ্তভাৱে ভোট দিব ৰাইজে বিচাৰিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হোৱাটো আৰু ৰাইজে বিচাৰিছে এই বৰপেটা লোকসভা সমষ্টিটোৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকী জয়ী হোৱাটো ৰাইজে বিচাৰিছে আৰু সেইকাৰণে ইয়াত পইচা পাতি পা পইচাৰ কোনো